নমস্তে গাইজ আই ওয়েলকাম ই অল টু মাই চ্যানেল সো আজি আমি আক উপস্থিত হয়েছ আপনাদের মাজত আজিৰ ভিডিঅটোত ভিডিওট আমি ডিসকাশ করবল গিয়ে আছো কিছু এপ্লিকেশন অফ এলজ্যাপ্রিক আইডেন্টিজ এপ্লিকেশন মানে এলজ্যাপ্রিক আইডেন্টিস কিছু এপ্লাই করি আর এলজ্যাপ্রিক আইডেন্টিজ কোনবোৰ তাৰ বিষয়ে জানিবলৈ আপোনালোকে ডেসক্রিপশন এটা লিংক দিয়া আছে তাত গৈ ভিডিঅ'টো চালেই আজি ডিচকাছ কৰা বা আজি ইউজ হ'বলগীয়া আইডেণ্টিটিছবোৰ আপোনালোকে জানিব পাৰিব যদি আপুনি ক্লাছ নাইনৰ ষ্টুডেণ্ট হয় তেন্তে আপোনালোকে ইয়াৰ লগত কমপ্লিটলি পৰিচিত চ' আহক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ফেক্টৰাইজ ইউজিং এপ্ৰপ্ৰিয়েট আইডেণ্টিটিজ ফেক্টৰাইজ দেখিলেই আমি গম পাইছোঁ আমি কেনেকুৱা ধৰণৰ ফেক্টৰাইজনৰ কথা কৈছোঁ নহয়নে মই এতিয়া এক্সাম্পল দিওঁ যদি প্ৰাইম প্রাইম আপোনালোকক আপনাদের সোধে আপোনালোকে কি বুলি কব টেনৰ প্ৰাইম প্রাইম কৰিবলৈ গলে টু ইন্টু ফাইভ পাম আৰু জাস্ট নৰ্মেল ফেক্টরে যদি সোধে তেন্তে আৰু এটা ওৱান আহি যাব কিন্তু যদি প্ৰাইম ফেক্টরেজেশন সোধে টু ইন্টু ফাইভে হব গতিকে এইকেইটা ইয়াৰ ফেক্টৰ প্ৰাইম ফেক্টৰ কাৰ টেনৰ ঠিক সেইদৰে আমাক যদি সোধে এক্স স্কোৱাৰ ৱাই ফেক্টৰ কি কি দেন আমি কি কম এক্স এণ্ড ৱাই তাৰমানে কি এক্স আৰু ৱাই দি আমি ইয়াক ইহঁতক ডিভাইড কৰিব পাৰিম নহয়নে ফেক্টৰ সেইবোৰে যিবোৰে ইহঁতক ডিভাইড কৰিব পাৰিম ছ' লগতটো ওৱান থাকিবই ওৱানটো চবৰ লগতে কমন ওৱান এটা থাকিবই যিকোনো নাম্বাৰৰ ফেক্টৰ ওৱান হয় সেইটো আপোনালোকে হয়তো জানে কিন্তু আমি এতিয়া আইডেণ্টিটিজ ইউজ কৰিহে ফেক্টৰাইজন কৰিম ছ' আইডেণ্টিটিছ ইউজ কৰি ফেক্টৰাইচন কৰিবলৈ হ'লে আমাৰ যিটো কুৱেশ্যন হ'ব কুৱেশ্যনটো চিয়'ৰলি এটা পলিনমিয়েল হ'ব ছ' কুৱেশ্যনটো হ'ল ফ'ৰ ৱাই স্কুৱেৰ মাইনাছ ফ'ৰ ৱাই প্লাছ ওৱান এতিয়া ফ'ৰ ৱাই স্কোৱাৰ ইয়াত ফাৰ্ষ্ট টাৰ্ম ছেকেণ্ড টাৰ্ম থাৰ্ড টাৰ্ম নহয় এতিয়া তিনিটা টাৰ্ম লগা কোনটো এলজেব্ৰিক আইডেন্টি আমি জানো আমি দুটামান জানো তাদের এটা হয়েছে এক্স স্ক্যার প্লাস টুয়াইস এক্স ওয়াই প্লাস ওয়াই স্কুয়ার নয় আর এটি জানো এক্স স্কুয়ার মাইনাস টু এস এক্স ওয়াই প্লাস ওয়াই স্কুয়ার নয় ইয়ার ভিতর এইটোরগ ই অল্প মিলিয়েছে নয় কিয়নো ইয়াত মাইনাছ চাইন এটা আছে ছ' ইয়াতো মাইনাছ চাইন এটা আছে বাকী দুটা পজিটিভ ইয়াতো বাকী দুটা পজিটিভ ছ' এনেকৈ হোৱাৰ কাৰণে আমি ধাৰণা এটা কৰিব পাৰিছোঁ যে আমাৰ আহকচোন চাওক এতিয়া ফাৰ্ষ্ট ষ্টেপটোত কৰাৰ আগতে আপোনালোকে ডিচাইড কৰিব লাগিব ইয়াৰ ফাৰ্ষ্ট যিটো টাৰ্ম মানে ইয়াৰ কথা কৈছোঁ এই টাৰ্মটো পারফেক্ট স্কোয়ার হয় নাকি যদি হয় এ কেনে কই লিখিব পারিম এটা আপোনাক 4y স্কোয়ারক 2y হোল স্কোয়ার লিখিব পারিম নেকি পারিম নহনে এটা 1ক 1 স্কোয়ার লিখিব পারিম নেকি পারি নহনে ওটিকে এই যেটো আমাৰ ফর্মুলা আছেলে মই মার্কার দিয়ে চেঞ্জ কই লৈছি

ছ' টু এইচ ৱ ৱ ৱাই আৰু ৱাই হৈছে ওৱান ইটু ৱ ওৱান এতিয়া এইখিনি লিখাৰ পিছত টু ইন টু টু এইচ ৱাই ইন টু ওৱান লিখাৰ পিছত আমি ইয়াৰ ট'টেল ভেলু কিমান পাম টু টু জা ফ'ৰ ইন্টু ওৱান ফ'ৰ ওৱান জা ফ'ৰ আৰু দেন ৱাই ছ' ফ'ৰ ৱাই পাম আৰু আমাৰ মিডিল টাৰ্মটো ফ'ৰ ৱাই বুলিয়েই আছে গতিকে আমি ইয়াত কি লিখিব পাৰিম আমি লিখিব পাৰিম টু আইচ ৱাই হোল স্কুৱেৰ মাইনাস মাইনাস দেওয়ানর কারণে ওয়ান দেন এই ইয়াত টু ইন্টু টু আই সাই ইন্টু ওয়ান এদিকে লিখি আর এইখানে কেন গম পাম কি লিখিব লাগিব এই দুটো কমন আসিবই কারণ ফর্মুলা টু আছে তারপর ইয়াত থকা এক্স মানে প্রথম টার্মটা ইয়াত সোমাবো সেকেন্ড টার্মটা ইয়াত সোমাবো ছ' লিখাৰ পিছত আমি এবাৰ চেক কৰিম যে এই ভেলুটো যিটো আমি এৰেঞ্জ কৰি লিখিলোঁ সেই ভেলুটো ইয়াৰ লগত বৰাবৰ হয় নেকি যদি বৰাবৰ হয় তেন্তে আমি নিশ্চয় এনেকৈ লিখিব পাৰিম ছ' এইখিনি আমি একজামিনেশ্যন কৰি গম পাইছোঁ লিখিব পৰা হৈ আছে গতিকে এই লাইনটো কাৰেক্ট হৈছে আমি ইয়াক জাষ্ট আমাৰ নিজৰ মতে এৰেঞ্জ কৰি লৈছোঁ ছ' ডেট উই কেন এপ্লাই এনি অফ দ্য আইডেণ্টিটিছ লিখাৰ লগে লগে এইটো ফৰ্মুলাটোৰ লগত কমপ্লিট ৰিজেম্বল কৰিছে গতিকে আমি ইয়াৰ কাৰণে কি লিখিব ইয়াৰ কাৰণে বুলি নহয় আমি এক্স স্কুৱেৰ প্লা সরি মাইনাস টুয়াইক্স ৱাই প্লাস ৱাই স্কোয়ার কাৰণে কি পাৰোঁ এক্স মাইনাছ ৱাই হোল স্কোয়ার নহয় গতিকে ইয়াৰ কাৰণে কারণে লিখিব আমি লিখে পড়ি এক্স মাইনাছ ৱাই হোল স্কোয়ার আৰু ইয়াত আমাৰ এক্স কি টু ৱাই ফৰ্মুল কি হ'ব মাইনাছ মাইনাছ ৱাই স্কুৱাই ৱাই মানে কিমান ওৱান গতিকে টু আই স্কুৱাৰ মাইনাছ ওৱান হোল স্কুৱেৰ তাকে আমি লিখিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাব টু আই চাই প্লাছ ওৱান হোল স্কুৱাৰ এইটো প্লাছ নহয় মোৰ ভুল হৈ গ'ল এইটো মাইনাছ হ'ব এনেকৈ লিখাৰ পিছত আমি ইয়াতে আনচাৰটো এৰি দিব নোৱাৰিম আমি আৰু এটা ষ্টেপ লিখিব লাগিব তাত হ'ব টু আই চুৱাই মাইনাস মাইনাস ওৱান ইন্টু টু আইস ৱাই মাইনাছ ওৱান আমি দুবার লিখি দিম নহয়নে আপোনালোকে ক্ষমা কৰিব এইটো মাইনাছ মাইনাস হব এইটো মাইনাস হব এইটো মাইনাছ মাইনাস হব গতিকে এক দুবার লিখিম কেন আমি আমাক যদি ফৰ ফেক্টৰ দিবল দিয়ে আমি টু স্কয়ার লিখিলে দিয়ে তো নহব আমি টু ইন্টু টু লিখে লিখে এই কেটা ফেক্টর ইয়াকো আমি এনেকৈ দুবাৰ ইন্টু কৰি দেখুৱাব লাগিব ছ' আশা কৰোঁ এইটো বুজি পাইছে আহক নেক্সটটোলৈ যাওঁ নেক্সটটো লিখা আছে ৱাই স্কুৱেৰ মাইনাছ ৱাই স্কুৱেৰ টু ডিভাইডেড বাই হাণ্ড্ৰেড চ' ইয়াত আপোনালোকে চাব পাৰিছে দুটা টাৰ্ম আছে এটা দুটা আৰু এই দুইটা পাৰফেক্ট স্কুৱাৰ নহয়নে ছ' আগতে আমি ইয়াক এনেকৈ লিখিব পাৰিম নেকি ৱাইক এক্সক যেনেকৈ এক্স স্কোৱাৰ এক্স স্কোৱাৰ ইয়াকতো বেলেগ ধৰণে লিখা সম্ভৱেই নহয় মাইনাছ মাইনাছ দেন ৱাই স্কোৱাৰ ডিভাইডেড বাই হাণ্ড্ৰেড হাণ্ড্ৰেড ইয়াৰ আমি ৱাই বাই টেন টু ডি পাৱাৰ টু লিখিব পাৰিম নেকি ৱাই বাই টেন টু ডি পাৱাৰ টু এনেকৈ লিখিলে এই ৱাই কাৰণে আমি কি লিখিব পাৰোঁ ওপৰত ৱাই স্কুৱাইৰ আৰু টেন স্কুৱাৰৰ কাৰণে হাণ্ড্ৰেড গতিকে ৱাই স্কুৱাৰ বাই হাণ্ড্ৰেডৰ কাৰণে ইয়াক লিখিব পাৰিম এই লাইনটোক এনেকৈ লিখাটো পচিবল বেকেট দি যদি লিখোঁ গতিকে এনেকৈ লিখাৰ পিছত আপোনালোকে চাব যে এইটো এটা পাৰফেক্ট স্কুৱেৰ এইটো এটা পাৰফেক্ট স্কুৱাৰ আৰু সিহঁতৰ মাজত মাইনাছ চাইনাছ আৰু এনেকৈ থকাৰ লগে লগে আপোনালোকে মনত পেলাব আমাৰ ওচৰত এটা ফৰ্মুলা আছিলে বা আইডেণ্টিটি আছিলে সেইটো হৈছে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ और इ ए प्लस बी इन्टु ए माइनास ए प्लास ब लिखीम एबार म माइनास लिखीम सो आत लिखा एक्स माइनास वाई बाय टेन एक्स प्लस वाई बेन सो इमें लिख तार ই এটা ফেক্টৰ ই এটা ফেক্টৰ ফেক্টৰ মানে ইয়াক দি ইয়াক কমপ্লিটলি ডিভিজিবল বা ইয়াক দিও ই কমপ্লিটলি ডিভিজিবল গতিকে ইহঁতক ফেক্টৰ বুলি কয় আৰু ফেক্টৰ হোৱা প্ৰচিডিউৰ মতে কৰিহে আমি কৰিব পাৰিম আৰু ইয়াৰ যদি বেলেগ প্ৰচিডিঅ'ৰ আছে সেই প্ৰচিডিউৰটো এপ্লাই কৰিব পাৰিলোহেঁতেন কিন্তু তাত আমাৰ আইডেণ্টিটি ইউজ হ'ব লাগিব যদি আইডেণ্টিটি ইউজ হয় তেন্তে অ'কে যদি নহয় তেন্তে নহব কারণ ইয়াত মেনশন কই দিছে ইউজিং এপ্রোপ্রিয়েট আইডেন্টিটিস ই হ্যাভ টু সলভ ইট ই হ্যাভ টু ফ্যাক্টরাইজ ইট সো নেক্সট নেক্সটলে যাও ইউজিং সুইটেবল আইডেন্টিটি ফাইন দা প্রোডাক্ট আচ্ছা এতি আমি প্রডাক্ট উলিয়াম কা কয় টু ইনটু ফাইভ করি এটুক প্রোডাক্ট কয় নহয় এট প্রডাক্ট নকয় ইয়া যেটু রেজাল্ট হব টেন এই রিজাল্টট কয় প্রোডাক্ট ইয়াটার প্রোডাক্ট ৰিজাল্টক কোৱা হয় প্ৰডাক্ট চাম চাম কাক কয় টু প্লাছ ফাইভ প্লাছ কৰাটোক চাম কয় নকয় ইহঁতৰ চাম চেভেন চ' এই ৰিজাল্টটোক কৈ চাম চ' আশা কৰোঁ বুজি পাইছে এতিয়া আহক কুৱেশ্যনটো কি আছে চাওঁ আগতে কুৱেশ্যনটো আছে ৱাই স্কোৱাৰ প্লাছ থ্ৰী বাই টু হয়নেছ থ্ৰী বাই টু এই দুটাক আমি ইন্টু কৰিব লাগে আমি ইহঁতক কেনেদৰে ইণ্টু কৰিব পাৰোঁ ইয়াৰ ফাৰ্ষ্ট টাৰ্মটোৰে এইটো কমপ্লিটলি ইনটো কৰিম ইয়ে ছেকেণ্ড টাৰ্মটোৱে কমপ্লিটলি ইন্টু কৰিম নহয়নে তেনেকৈ আমি যিটো ট্ৰেডিশ্যনেল মেথড ট্ৰেডিশ্যনেল মেথড মতে এনেকৈ কৰা হয় কিন্তু ইয়াত আমাক চুইটেবল আইডেণ্টিটি ইউজ কৰিব কৈছে ছ' গতিকে সেই প্ৰচিডিঅ'ৰ মতে কৰিলেতো নহ'ব কাৰণ আইডেণ্টিটি ইউজ নহ'ব চিম্পুল মাল্টিপ্লিকেশ্যন হৈ যাব গতিকে সেইটো ৰং হৈ যাব আনচাৰ ওলালেও ৰং হৈ যাব আইডেণ্টিটিও ইউজ কৰিব লাগিব এতিয়া ইয়াত আপোনালোকে দেখিছে ফাৰ্ষ্ট টাৰ্ম দুইটাৰে চেম আৰু লাষ্ট টাৰ্ম দুইটাৰে চেম নহয়নে এনে ক্ষেত্ৰত আমি কোনটো আইডেণ্টিটি ইউজ কৰিব পাৰিম বি এ মাইনাছ বি ধৰণে আছে আমাৰ এই কুৱেশ্যনটো নহয়নে এবাৰ ফাৰ্ষ্ট টাৰ্মটো দুইটাৰ চেম লাষ্ট টাৰ্মটো দুইটাৰ চেম বাট মাজৰ ছাইনটো বেলেগ এইটো ক্ষেত্ৰত এই দুটাৰ কাৰণে কি লিখা হয় ইনটো কৰাৰ পিছত কি পাম এ স্কুৱাৰ মাইনাছ বি স্কোৱাৰ পাম ফাৰ্ষ্ট টাৰ্মটোৰ যিয়ে থাকিব ফাৰ্ষ্ট টাৰ্মটো সেই ফাৰ্ষ্ট টাৰ্মটোৰ স্কুৱেৰ ছেকেণ্ড টাৰ্মটো যিয়ে থাকিব সেই ছেকেণ্ড টাৰ্মটোৰ স্কুৱেৰ ছ' আহক চাওক এই কুৱেশ্যনটো কেনেকৈ কৰা হ'ব এই কুৱেশ্যনটোত আপোনালোকে দেখিছে ফাৰ্ষ্ট টাৰ্মটো দুইটাৰে ৱাই স্কুৱাৰ তাৰমানে ফাৰ্ষ্ট টাৰ্মটো কিমান ৱাই স্কুৱেৰ চ' আইডেণ্টিটি মতে কি আহিব লাগে ফাৰ্ষ্ট টাৰ্ম স্কুৱেৰ চ' ফাৰ্ষ্ট টাৰ্মটো হৈছে ৱাই স্কুৱাৰ ছ' আইডেণ্টিটি মতে ফাৰ্ষ্ট টাৰ্মটো স্কুৱেৰ ছ' ৱাই স্কোৱাৰ স্কুৱাৰ হ'ব কাৰণ ৱাই স্কোৱাৰটোতো ফাৰ্ষ্ট টাৰ্ম ই এটা ফাৰ্ষ্ট টাৰ্ম গতিকে ইয়াৰ স্কুৱেৰ হ'ব নেক্সট ছেকেণ্ড টাৰ্ম দুইটাতে কি আছে থ্ৰী বাই টু ছ' নেক্সট ছেকেণ্ড টাৰ্মটোৰ স্কুৱেৰ হ'ব ছ' থ্ৰী বাই টু হ'ল স্কুৱেৰ মাজত মাইনাছ ছেন আৰু ইয়াত প্ৰেকেট দিয়াটো জৰুৰী কিয়নো ছেকেণ্ড টাৰ্মটোৰ স্কুৱেৰ এতিয়া যদি আমি থ্ৰী বাই টু স্কুৱেৰ লিখোঁ তেতিয়াহ'লে অকল থ্ৰীক স্কোৱাৰ কৰাহে বুজাব টুক টু স্কুৱাৰ কৰা ন বুজাব আৰু যিহেতু এই গোটেইটো ছেকেণ্ড টাৰ্ম চ গোটেই ছেকেণ্ড টাৰ্মটোক আমি স্কোৱাৰ কৰিব লাগিব গতিকে থ্ৰী স্কোৱাৰ বাই টু স্কোৱাৰ এনেকৈও দিব পাৰিব বা থ্ৰী বাই টু হোল স্কোৱাৰ এনেকৈ দিব পাৰিব এনেকৈ দিলে দুয়োটাকৈ স্কোৱাৰ থকা বজাব আচ্ছা নেক্সট এইটোক আমি ভাঙি দিম ৱাই স্কুৱাৰ টু দি পাৱাৰ টু ইয়াক আমি কৰিলে টু টু জাৰ ফ'ৰ পাম দেন ইয়াক কি স্কোৱাৰ ভাঙি দিলে থ্ৰী স্কুৱাৰ টু স্কুৱাৰ পাম আৰু থ্ৰী স্কোৱাৰ ভেলু নাইন টু স্কোৱাৰ ভেলু ফ'ৰ নহয়নে ছ' এইদৰে ইয়াৰ প্ৰডাক্টটো পাম এই দুটা ইনটো কৰিলে এইটো আনচাৰ পাম আৰু এইটো আমি মাল্টিপ্লিকেশ্যন নকৰাকৈ কৰিছোঁ বা ইউজিং অনলি আইডেণ্টিটি ছ' আশা কৰোঁ বুজি পালে নেক্সটটো চাওঁ ইম্ভালৱেট উইডাউট মাল্টিপ্লাইং ডাইৰেক্টলি ইম্ভালৱেট ইমভালৱেট মানে ভেলু দিব চ' ভেল্যুটো কিমান আমাক সুধিছে বাট এইবাৰ মাল্টিপ্লিকেশ্যন দিব চাগৈ কুৱেশ্যনটোত কিন্তু মাল্টিপ্লাই কৰিব নোৱাৰিম ডাইৰেক্টলি আমি আইডেণ্টিটি ইউজ কৰিব লাগিব চাওঁ নাইণ্টি ফাইভ ইণ্টু নাইণ্টি ছিক্স দে ইয়াতনো কি আইডেণ্টিটি ইউজ হ'ব এ ইণ্টু বি এ ইনটো বি কৰিলে এ বি পাম ইয়াতনো কি আইডেণ্টিটি ইউজ হ'ব কিন্তু আমিতো আইডেণ্টিটি ইউজ কৰিব লাগিব যিহেতু এপ্লিকেশ্যনছ অফ আইডেণ্টিটি পঢ়ি আছোঁ ছ' ইয়াত আইডেণ্টিটি ইউজ হোৱা নাই ডাইৰেক্ট কুৱেশ্যনটোত কিন্তু আমাক কৈছে আইডেণ্টিটি ইউজ কৰিবলৈ ছ' আমি নাইণ্টি ফাইভক নাইণ্টি প্লাছ ফাইভ লিখিম আৰু নাইণ্টি ছিক্সক নাইণ্টি প্লাছ ছিক্স লিখিম এনেকৈ লিখিলে আমাৰ এটা আইডেণ্টিটি ইয়াত ৰিফ্লেক্ট হ'ব ঠিক আছে এনেক আমি মাল্টিপ্লাই করলেন কিন্তু আমাক কোথায় উইদাউট মাল্টিপ্লাইং ডাইরেক্টলি শো আমি করবো গতি লাগিব লোক দেন এতিয়া এই দুটাত আপনাদের যদি নটিস করে দেখব ফার্স্ট টার্ম দুইটাতে সেম কিন্তু সেকেন্ড টার্ম দুইটাতে বেলেগ সো ইন দিছ কেস উই হেভ এ আইডেন্টি আইডেন্টি কি এ प्लस एक्स है मैं तल लिख ए प्लस ए लिखो एक्स प्लस ए एक्स प्लस बी विद्र এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইন্টু এক্স প্লাছ এ বি এইদৰে লিখা হয় নহয়নে এ বিটো কি হয় এ বিটো এই বেলেগ বেলেগ টাৰ্মকেইটা কথা হৈছে ফাইভ এণ্ট ছিক্স আমাৰ আছে আৰু এক্স কিমান আছে আমাৰ আমাৰ এক্স আছে নাইণ্টিন নাইণ্টি চ' আহক চাওক কেনেকৈ লিখা হ'ব ইয়াত ফার্স্ট ইস্কয়ার হিসাবে লিখিম ই মূর স্কয়ারট তলত সাবফিক্স হয়ে গেছে আপনাদের এই পিসাবে লোক লিখোতে ইয়াত টু হব দে বি হব এ প্লাস বি ইনটু এক্স আর এক্স হল আমার নাইনটি সো ফাইভ মানে ফাইভ আর 6 করি আর ফাইভ আর 6 পাম 30 no, দেন এইখিনিক কৰিলে কিমান পাম চাওঁ নাইণ্টিক স্কুৱাৰ কৰিলে এইট ওৱান নাইন নাইন এইট ওৱান জিৰ' জিৰ' দেন ইলেভেন প্লাছ চৰি ফাইভ প্লাছ ছিক্স ইলেভেন পাম ইন টু নাইণ্টি নাইনটি ডেন থাৰ্টি যেনেকৈ আছে তেনেকৈ লিখা হৈছে ইয়াৰ পিছত এইট ওৱান জিৰ' জিৰ' এইট ওৱান জিৰ' জিৰ' ইলেভেন নাইন নাইণ্টি দেন থাৰ্টি থাৰ্টি লিখাৰ পিছত এইখিনি গোটেইখিনি প্লাছ কৰি প্লাছ কৰিলে আমি পাম নাইন ওৱান টু জিৰ' ছ' এইটো হ'ল আইডেণ্টিটি ইউজ কৰি কৰা মাল্টিপ্লিকেশ্যন আৰু উইডাউট আইডেণ্টিটি ইউজ কৰি কৰিলেও আমি এইটো ভেলুৱে পাম বাট উইয়াৰ আক্স টু ডু মাল্টিপ্লাই উইডাউট ডাইৰেক্ট মাল্টিপ্লাইং দেম চ' আমি এইটো প্ৰচিডিঅ'ৰ ফ'ল' কৰিব লাগিব চ' আশা কৰোঁ এইকেইটা এক্সপ্লেনেশ্যন আপোনালোকে বুজি পালে যদি ভাল পাইছে হয় আর ভিডিও নাই যদি ভাল পাইছে ভিডিওটো চাই তেন্তে প্লিজ লাইক এটা করে দিব আর সাবস্ক্রাইব করবলে না পার থ্যাংক ইউ